গাঁওখনৰ জিয়াৰীক বিয়া কৰাবলৈ নাহে কোনো দৰা, কোনো ছোৱালীক বিয়া দিবলৈও নোখোজে গাঁওখনলৈ। কিন্তু কিয় গাঁওখনত নহয় কোনো বিবাহ? এখন আদৰ্শ গাঁও, গাঁওখনৰ নাম আদৰ্শ গাঁও নামেৰে নামাকৰণ কৰা হৈছে যদিও গাঁওখনৰ পৰিৱেশটো কিন্তু ইয়াৰ সম্পূৰ্ণ ওলোটা। গাঁওখনলৈ আজিকালি আত্মীয় কুটুমসকল যাবলৈ এৰিছে, আনকি গাঁওখনৰ ল'ৰা ছোৱালীৰ বাবে বাহিৰৰ গাঁওবোৰৰ পৰা বিয়াৰ বাবে নাহে কোনো খবৰ, কাৰণ গাঁওখনলৈ যাবলৈ যাতায়াতৰ ব্যৱস্থা অতি অচল। এইখন লাহৰীঘাট সমষ্টিৰ বেচামাৰীত ডুবা আদৰ্শ গাঁও। গাঁওখনলৈ গাড়ী মটৰ লৈ যোৱাটো দূৰৰে কথা, চাইকেল বা খোজকাঢ়িও যাব নোৱাৰে ৰাইজে। কি বাৰিষা কি খৰালি, বছৰৰ বাৰটা মাহতে একেই অৱস্থা পথচোৱাৰ। বিধ্বস্ত ৰাস্তা ঘাটৰ বাবে বিদ্যালয়লৈ যাব নোৱাৰে ছাত্ৰ ছাত্ৰী। নিৰ্বাচনৰ সময়ত জনপ্ৰতিনিধিসকল আহি প্ৰতিশ্ৰুতি দি ভোট লৈ যায় যদিও নিৰ্বাচনী বৈতৰণী পাৰ হোৱাৰ পিছতে খবৰ নলয় গাঁওবাসীৰ। সেয়ে বিধ্বস্ত ৰাস্তাৰ ওপৰতে স্থানীয় ৰাইজে সাব্যস্ত কৰিলে প্ৰতিবাদ। স্থানীয় লোকৰ দাবী, অতি শীঘ্ৰে বনাই দিয়ক এই পথচোৱা। বেচামাৰী ডুবা ৰাস্তাটো আৰু দলংখন যাতে কৰি দিয়ে আপোনাক বাৰে বাৰে অনুৰোধ জনাইছোঁ, আপোনাৰ সহকুটি অনুৰোধ জনাইছোঁ। আমাৰ ইয়াৰ বেচামাৰী ডুবাত এজনী যদি গৰ্ভৱতী মহিলা যদি কিবা এটা অসুবিধা হৈ যায়, এনেকুৱা অসুবিধা হৈ যায় কিছুমানটো একেবাৰে মানে মানে বিল পাৰ হৈ হৈ যাওঁতে যাওঁতে এনেকুৱা অৱস্থা, মানে মহিলাজনী মানে অৱস্থাই নাথাকে, নিজকে বেয়া লাগে। তাৰমানে দলংখন হ'লে মানে আমাৰ বিৰাট সুবিধা হয়, মানে এজন গৰ্ভৱতী মহিলা বা এজন বেমাৰী মানুহ, এজন বুঢ়া মানুহ, ৰোগী, এইবিলাক মানে আমি মানে ৰাস্তাটোৰ কাৰণে, দলংখনৰ কাৰণে, মানে গাড়ী ঘূৰাৰ কাৰণে আমি মানে কোনো পথেই আমি মানে মহিলাজনীক, এই গৰ্ভৱতী মহিলাজনীক বা বুঢ়া এটা দাদু এটা যদি অসুখ অশান্তি হয় এইটো কাৰণে মানে এনেকুৱা অৱস্থা হৈ যায়। মানে ছাৰ আপুনি এইটো আমাক ব্যৱস্থা কৰি দিব, দলংখন আৰু ৰাস্তাটো, মানে এনেকুৱা অৱস্থাত মানে আমি এনেকুৱা অশান্তি এই আছোঁ নহয়। আৰু মানে যে কিবা ল'ৰা ছোৱালী, এজন যদি দৰাই যদি এজনীজনী কইনাক চাব আহে, মানে কইনাজনীক এনেকুৱা অৱস্থাত মানে কয় কি এই কইনাজনী তাৰ পৰা আনিব নালাগে বা ৰাস্তাটো এনেকুৱা এনেকুৱা প্ৰব্লেম, আৰু এই কইনাজনীক যেতিয়া সেই দৰা হেৰি লৈ যায় তেতিয়াও মানে কয় কি কেনেকৈ এই কইনাজনীক এইখন গাঁৱত কেনেকৈ দিম, এনেকুৱা মানে প্ৰব্লেম আহে। যাতে আমাক দলংখন যাতে সহায় কৰি দিয়ে হেমন্ত ছাৰ, আৰু মানে ৰাস্তাটো মানে ক্লিয়াৰ কৰি দিয়ে। আৰু এনেকুৱা এটা বেয়া লাগে, এই আমাৰ ল'ৰা ছোৱালীবিলাকক আমি শিক্ষা দিব পাৰোঁ, আজি এজন ধনী মানুহে তেওঁলোকে বেলেগত মানে ভাড়া ৰুমত ৰাখিও পঢ়াব পাৰে, আমিতো নোৱাৰোঁ। আমি যে দুখীয়া মানুহ দিন হাজিৰা কৰি খাওঁ, সেই ল'ৰাজনক আমি কেনেকৈ ভাড়া ৰুমত ৰাখি এনে পঢ়াম? ৰাস্তাটোৰ কাৰণে মানে আমাৰ বহুত অসুবিধা হৈছে। হেমন্ত ছাৰ আপোনাক বাৰে বাৰে অনুৰোধ কৰিছোঁ, আপুনি আমাৰ বেচামাৰী গাঁও যে লাহৰীঘাটৰ সমষ্টি যে আদৰ্শ গাঁও হিচাপে আপুনি মানে ধুনীয়াকৈ যাতে ৰাস্তাটো আৰু দলংখন যাতে দিয়ে, হেমন্ত ছাৰ আপোনাক মানে ইয়াতে অনুৰোধ কৰিছোঁ আৰু। লাহৰীঘাটৰ পৰা ৱাছিম হুছেইনৰ ৰিপৰ্ট, টাইমিং।